হেল্ল' ষ্টুডেণ্ট ত' কি খবৰ আজি মই আলোচনা কৰিম ক্লাছ নাইনৰ গণিতৰ এক্সাৰচাইজ টু পইণ্ট ওৱান যিটো আছে নহয় সেইটোৰ গোটেইকেইটা কুৱেশ্বন মই আলোচনা কৰিম অ'কে চ' আজিৰ প্ৰথম কুৱেশ্যনটো কি দিয়া আছে চোৱা তলৰ কোনকেইটা ৰাখি এটা চলকযুক্ত বহুপথ আৰু কোনকেইটা নহয় তোমাৰ উত্তৰৰ যুক্তি দিয়া অ'কে এইবিলাকৰ ভিতৰত আমাৰ কোনকেইটা কৈছে এটা চলকযুক্ত বহুপথ অ'কে এতিয়া চলক কোনটো হয় এটা তোমালোকে দেখা পাইছা নহয় এক্স ৱাই টি এইবিলাক আমাক দিয়া আছে চ' এইবিলাক আমাৰ কি হয় চলক হয় অকে সেইবিলাক চলক চলক তাৰপিছত আৰু জানিব লাগিব ইয়াতে আমাৰ কি আছে যিটো আমাৰ এইটো চলকৰ ভিতৰত যিটো আমাৰ সূচক আছে সূচক কোনটো হয় এটা চোৱা এক্সৰ ওপৰত আমাৰ কি আছে পাৱাৰ আছে নাই ইয়াতে চোৱা এক্স স্কুৱাৰ আছে তাৰমানে কি এক্স ইয়াতে আমাৰ এক্সৰ হওক সূচকটো কিমান সেইটো হ'ল আমাৰ টু দেখা হৈছে এই পাৱাৰবিলাক সেই পাৱাৰবিলাক খাব লাগিব এতিয়া পাৱাৰবিলাকতো চাম কিন্তু পাৱাৰবিলাক আমাৰ কি হ'ব লাগিব পূৰ্ণ সংখ্যা হ'ব লাগিব এতিয়া কথা হ'ল পূৰ্ণ সংখ্যা কোনবিলাক তোমালোকৰ পূৰ্ণ সংখ্যা হ'ল জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি ওৱান টু থ্ৰী ফ'ৰ এনেকুৱা কৰি যিমান যায়ে থাকিব ইয়াতে নিগেটিভ মা যিবিলাক নাম্বাৰ আছে সেইবিলাক আহিব নোৱাৰে মাইনাছ ওৱান মাইনাছ টু এইবিলাক আহিব নোৱাৰে বুজি পাইছা পূৰ্ণ সংখ্যা জিৰ'ৰ পৰা যিবিলাক আমাৰ প্লাছৰ সংখ্যাবিলাক থাকে সেইবিলাক চ' এতিয়া সেইটো চাই পেলাই আমাৰ ইয়াতে ক'ব লাগিব কোনকেইটা আমাৰ এটা চালকযুক্ত বহু পথ অ'কে এতিয়া চোৱা ইয়াতে আমাৰ এইটো দিয়া আছে এতিয়া চোৱা ইয়াতে আমাৰ যিটো চলক আছে চলক কেইটা ইয়াতে এটাৰ এক্স আছে এটাও এক্স আছে এটা চলক আছে দুয়োটা মিলি এটাই চলক অ'কে তাৰমানে তোমালোকৰ যদি ইয়াতে ৱাই থাকিলহেতেন এটাই এক্স আছে এটা ৱাই থাকিলহেঁতেন তেনেহ'লে আমি কি ক'লোহেঁতেন দুটা চলকযুক্ত অ'কে কিন্তু ইয়াতে দুয়োটাই এক্স আছে তাৰমানে এটা চলকযুক্ত ঠিক ঠাই আছে এতিয়া পাৱাৰ চোৱা ইয়াতে এক্সৰ ওপৰত টু আছে ইয়াতে আমাৰ কিমান আছে এক্সৰ ওপৰত একো নাই মানে কি আছে ওৱান আছে অ'কে দুয়োটাই আমাৰ প্লাছৰ সংখ্যা তাৰমানে এইটো আমাৰ কি হ'ব এক নম্বর আমার হব এটা এটা চলকযুক্ত বহুপথ ওকে এই লিখে পড়া প্রদত্ত রাখিতো এটা চলকযুক্ত এটা চলকযুক্ত ভূপথ বহুপদ ওকে কারণ দিব দিবস এটা তোমার উত্তর যুক্তি দিয়ে এটা কারণটা কি কবা কারণ ইয়াত এক্সর হক এক্সর হক এটা পূর্ণ সংখ্যা ওকে পূর্ণ সংখ্যা এইটা আমার পূর্ণ সংখ্যা আছে দুইটা আমার প্লাস আছে প্লেক সো এই আমার পূর্ণ সংখ্যা হল পিছত পিছ সেকেন্ড নম্বর তো চা টু নম্বর টু টু নম্বর তো আমার কি আছে ওয়াই স্কোয়ার আছে আর রুট আছে সো এতে তো এক্স ওয়াই একু নাই এই আমি নাচাও এই চা লগত আমার কি আছে এক্স টু তো আমার এক্স নয় ওয়াই আছে ৱাইৰ টুটো আমাৰ এটা চলক হ'লে ঠিক আছে এটা চলকে আছে তাৰপিছত পাৱাৰ কিমান আছে টু আছে টু টু কি প্লাছৰ টু অ'কে তেনেহ'লে ৱাই স্কুৱাৰ আছে মানে কি প্লাছৰ টু আছে তেনেহ'লে এইটো আমাৰ কি হ'ব এটা চলকযুক্ত বহুপথ কিন্তু ইয়াতে লিখিবা কেনেকৈ প্ৰদত্ত ৰাখিটো এটা চলকযুক্ত বহুপথ কাৰণ ইয়াত কি হ'ব ইয়াতে এক্সৰ ঠাইত ৱাইৰ হ'ব অ'কে ৱাইৰ সহক একোৱে সহস নহয় ইয়াতে কি দিছোঁ ৱাইৰ এইটো হ'ব আমাৰ শোচক সো এইটো আমার সেম হোম সেম বস্তু লিখবো জাস্ট এটা কি ওয়াইর সহ ওয়াইর সুচকাল এটা পূর্ণ সংখ্যা ওকে এই লিখি দিবা সো ইয়ার পিছত তিন নম্বর চা তিনি নম্বর আমার কি দি আছে সো। থ্রি রুট টি ওকে থ্রি রুট টি আছে না প্লাস টি রুট টু যে আছে এতে আমার ঠিক আছে টির পাওয়ার কি ওয়ান ওকে আমার প্রবলেম নাই কিন্তু এতে চাওয়া টি আমার কিশোর ভিতর দি আছে রুট রুটোর ভিতর দিয়া আছে ওকে রুটের ভিতর ভিতর দিয়া থাকলে সেইটোর পাবার আমার কি হয় টি টু দি আর হাফ ওকে টির পাওয়ার যদি আমার আধা হয় ওয়ান বাই টু হয় তো আমি কি করবো সে আমার রুটোর ভিতর থাকিব ওকে এটা হাফটা গুছাই দিলে আমার রুট আুঝি পাইছে সো তেহলে চা এই আমার পূর্ণ সংখ্যা নাকি জিরোর পা ওয়ান টু থ্রি এনেকা করে গিয়ে থাকলে আমার পূর্ণ সংখ্যা হয় কিন্তু হাফটা আমার তো সেন্কা নয় ওয়ান বাই টু আছে ভগ্নাংশ আছে সেইটো আমাৰ পূৰ্ণ সংখ্যা নহয় তেনেহ'লে আমি কি ক'ম প্ৰদত্ত ৰাশিটো এটা চলকযুক্ত বহুপদ নহয় কাৰণ ইয়াত আমাৰ কি হ'ব তিৰ সূচক অ'কে তিৰ সূচক কিমান আছে ইয়াতে আমাৰ ওৱান বাই ৰুট তিৰ সূচক ওৱান বাই টু এটা পূৰ্ণ সংখ্যা নহয় অ'কে এইটো আমাৰ ওৱান বাই টু যিটো আছে এইটো আমাৰ এটা পূৰ্ণ সংখ্যা নহয় সেইকাৰণে আমাৰ কি হয় এইটো এটা এটা চলকযুক্ত বহুপথ নহয় ইয়ার পিছত ফোর নম্বর তো চাওয়া ফোর নম্বর ফোর নম্বরটা আমার কি দিয়ে আছে ওয়াই প্লাস টু বাই ওয়াই ওকে এই আমাক দিয়ে আছে এতে চা এতে আমার ওয়াই টু তো ঠিক আছে এতে আমার ওয়াই আছে তারপর ওয়াই পাওয়ার একো নাই মানে ওয়ান আছে ঠিক আছে কিন্তু এতে চাওয়া কি হয়েছে টু বাই ওয়াই আছে নয় তার টু বাই ওয়াই থাকা তো আমি কি লিখবো টু ওয়াই টু দিব মাইনাস ওয়ান ওকে এতে ওয়াই আছে অকল ওয়াই আছে মানে কি মাইনাস ওয়ান এইটোর পান হয়ে আছে মাইনাস ওয়ান এটা যদি টু বাই ওয়াই স্কোয়ার থাকলে হেদেন তার মানে কি হবো এই লিখে টু ওয়াই টু দিবার মাইনাস টু আমি লিখে পড়ে বুঝে পাইছা এইটা হল আমার কন্ডিশন এটা তলত ভগ্নংহর তলত মাইনাস ওয়ান মাইনাস এটা যায় সো মাইনাস আমার পূর্ণ সংখ্যা নয় হলে আমি এই আমি এনে লিখিম প্রদ প্রদ রাখি এটা বহুপদ নহয় কারণ ইয়াত ওয়াইর এটা ওয়াই আছে নয় সরকট হল আমার ওয়াই সো ওয়াইর সূচক এটা লিখি ওয়াইর সূচক হল আমার মাইনাস ওয়ান এটা পূর্ণ সংখ্যা নয় এইখানে কথা লিখে দিলে ওয়াইর সূচক ক্লিয়ার সো এইটা আমার হয়ে গেল তারপর নেক্সট আমার কোন আছে ফাইভ নম্বর দিয়ে আছে ফাইভ নম্বর আমার কি দিছে এক্স টু দিপ আর টেন ওয়াই টু দিপার থ্রি জেড টু দিপার ফিফটি ওকে এতিয়া চাতে আমাৰ এক্স ৱাই জেড তিনিটা চলক আছে এটা আমাক কি কৈছে এটা চলকযুক্ত বহুপথ হ'ব লাগিব অ'কে এটা চলকযুক্ত ইয়াতেতো এটা চলক নাই বহুতকেইটা বহুত চলক আছে তেনেহ'লে আমাৰ কি হয় এইটো এটা এটা চলকযুক্ত বহুপথ নহয় বহুপথ হয় সেই কিন্তু এইটো আমাৰ কি হ'ব এইটো এটা তিনিটা চলকযুক্ত বহুপথ এইটো হ'ব আমাৰ তিনিটা চলক আছে নহয় চৌপুৰত পাৱাৰবিলাকটো আমাৰ প্লাছতে আছে তেনেহ'লে চলক তিনিটা থকাৰ কাৰণে আমি কি ক'ম তিনিটা চলকযুক্ত বহুপথ অ'কে সেইটো এটা চলপযুক্ত নহয় ক্লিয়াৰ ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ টুটো লৈ আগবাঢ়িছোঁ চ' ইয়াৰ আগতে তোমালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়া যাতে নেক্সট আহিবলগীয়া ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ তোমালোকে সকলোতকৈ আগত চাব পাৰা অ'কে চ' টু নম্বৰটো চোৱা এতিয়া এতিয়া আমাক কি দিয়া আছে তলৰ প্ৰতিটোৰে এক্স স্কুৱাৰৰ সহস লিখা অ'কে এইবিলাকৰো আমাৰ এক্স স্কুৱাৰৰ সহস উলিয়াব গৈছে এতিয়া সহস কোনটো চোৱা ধৰা থ্ৰী এক্স স্কুৱেৰ আছে আমাৰ এইটোক যদি কয় এক্স স্কোৱাৰৰ সহস আৰু এটা দিয়া আছে থ্ৰী এক্স স্কোৱাৰ প্লাছ টু এক্স প্লাছ ওৱান এইটো আমাক দিয়া আছে এটা ধৰা বহুপথ আমাক দিয়া আছে ক্লিয়াৰ এতিয়া চোৱা আমাক কৈছে কি এক্স স্কোৱাৰৰ সহস কিমান তাৰমানে এই এক্স স্কোৱাৰৰ লগত আমাৰ কোনটো নাম্বাৰ আমাক দিয়া আছে থ্ৰী দিয়া আছে নহয় চোৱা আমি কি ক'ম ইয়াতে এক্স স্কুৱাৰৰ সহকাল আমাৰ থ্ৰী অ'কে আৰু যদি ক'লেহেঁতেন এক্সৰ সহস কিমান এক্সৰ লগত কিমান আছে টু আছে চোৱা আমি ক'ম কি এক্সৰ সহস টু অ'কে এনেকুৱা কৰি আমাক ইয়াৰ পৰা উলিয়াব লাগিব একেবাৰে সহজ তোমালোকে চোৱা কেনেকৈ উলিয়াব লাগে এইটো চোৱা এক্স স্কোয়াৰ আছে নহওক অকল টু প্লাছ এক্স স্কুৱাৰ প্লাছ এক্স এতিয়া আমাক কৈছে কি এক্স স্কোৱাৰৰ সহস লাগে চোৱা এক্স স্কোৱাৰ সহ কিমান আছে ওৱান নম্বৰটো লিখাৰ ধৰণটো চোৱা আমাক দি আছে টু প্লাছ এক্স স্কোৰ প্লাছ এক্স এইটো আমাক দিয়া আছে ইয়াতে লিখিবা ইয়াত এক্স স্কুৱাৰৰ সহস হ'ল কিমান ইয়াতে চোৱা এক্স স্কোৱাৰটো আমাৰ এক্স স্কোৱাৰটো একো নাই মানে কি ইয়াতে আমাৰ ওৱান এটা পূৰণ হৈ আছে অ'কে আমাৰ এক্স স্কোৱাৰৰ লগত ওৱান আছে তাৰ মানে আমি কি ক'ম এক্স স্কোৱাৰ সকল আমাৰ ওৱান অ'কে ডাইৰেক্ট একেবাৰে চিম্পুল আনচাৰ ইয়াৰ পিছত ডাইৰেক্ট চোৱা কেনেকুৱা কৰি লিখিবা এনেকুৱা কৰি অ'কে লিখাৰ ধৰণে চাইছে এতিয়া চোৱা ইয়াতে আমাৰ কি আছে এক্স স্কোৱাৰ আছে নহয় এইটো এক্স কিবোৰ লাগে এক্স স্কোৱাৰ লাগে চ' এক্স স্কোৱাৰৰ লগত চোৱা মাইনাছ এক্স স্কোৱাৰ দি আছে মাইনাছ এক্স স্কোৱাৰ মানে কি মাইনাছ ওৱান ইন টু এক্স স্কুৱেয়াৰ এইটো আমাৰ পূৰণ হৈ আছে মাইনাছ ওৱান পূৰণ হৈ আছে চ' এক্স স্কোৱাৰৰ হওক ইয়াতে আমাৰ কি হ'ব মাইনাছ ওৱান এইটোত হ'ব আমাৰ মাইনাছ ওৱান অ'কে ইয়াৰ পিছত চোৱা নেক্সট এইটো আমাৰ কি আছে এক্স স্কুৱাৰৰ লগত পাই বাই টু আছে নহয় চ' ইয়াতে আমাৰ কি হ'ব পাই বাই টু অ'কে এইটো আমাৰ এক্স স্কোৱাৰ হওক ইয়াতে আমাৰ কি আছে ইয়াতে চোৱা ৰুট অভাৰ টু এক্স মাইনাছ ওৱান ইয়াতে আমাৰ এক্স স্কোয়াৰ নায়ে দেখা হৈছে এক্স স্কোৱাৰ ইয়াতে দিয়াই নাই চ' এক্স স্কোৰা নিদিলে আমি কি লিখিম ইয়াতে আমাৰ একো নাই মানে কি আছে

এতে এক্স স্কোয়ার দেখা পাই ডাইরেক্ট কব কি এক্স স্কোয়ারের মানে ওয়ান আছে সো ওয়ান বলে কই দিব ওকে কিন্তু সেই আমার নহাট করলে তোমাদের ভুল হব কারণ কি চাওয়া লগত এইখানে আমার পূরণ হয়ে আছে দেখা পাইছা পূরণ হয়ে আছে এই এইবিল জাস্ট প্লাস দিয়ে আছে মাজত আর এই আর এই এতে আমার পূরণ দিয়ে আছে সো এইট আমার পূরণ করবো তারপত কোবেন এতে চু এক্সর এক্স স্কোয়ার পূরণ করা প্রথমতে এইখানে দি ফার্স্টত এইটির পূরণ তারপর এইটির এইটার তারপর থ্রি ডি এইটোরগত এটা এটা করে লোক লাগে টু টু এক্স ডি এক্স স্কোয়ার পূরণ করলে টু এক্স কিউব ওকে তারপর টু এক্স ইন্টু থ্রি এক্স কি হব দুই তিন গুণ ছয় আর এক্স ইন্টু এক্স এক্স স্কোয়ার তার মানে সিক্স এক্স স্কোয়ার এতে আমার মাইনাস আছে এতে প্লাস আছে প্লাসে মানে আছে মাইনাস ওকে তারপর টু এক্স ইন্টু ওয়ান কি হব টু এক্সের ওয়ান পূরণ করলে টু এক্সে থাকবে ওকে তারত চা মাইনাস থ্রি ইন্টু এক্স স্কোয়ার তার মানে কি হবো মাইনাস থ্রি তার স্কোয়ার ওকে তারপর তিনি পূরণ করা মাইনাসে মাইনাসে কি হব প্লাস তিন ত্রিকা নয় তারপি নয়ের লগত করলে নাইন এক্স তারপর চাইনাস থ্রি হবো ওকে জাস্ট আমি সিম্পল পূরণ করল এতিয়া চাওয়া টু এক্স কিউব আছে টু এক্স কিউব এতে দেখা গেছে দুয়োটাই মাইনাস তার কি হব দুটাই আমার মাইনাস হলে সিক্স এক্স মাইনাস সিক্স এক্স মাইনাস এক্স হব মাইনাস নাইন এক্স স্কোয়ার ওকে তারপর টু এক্স প্লাস নাইন এক্স হব প্লাসর ইলেভেন ওকে মাইনাস এটা আমার কি আছে থ্রি আছে সো এইখানে রাখি এতিয়া ছ তোমল এক্স কি আছে এক্স আছে মাইনাস নাইন আছে দেখা গেছে সো এতেকে কবা এতে ইয়াত এক্স স্কোয়ার হল মাইনাস নাইন অ'কে এইখিনি লিখিলে হৈ গ'ল ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ থ্ৰী টু ছিক্স অ'কে এইটো চোৱা আমাক দিয়া আছে থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা ডি পথ আৰু হাণ্ড্ৰেড মাত্ৰাযুক্ত এটা এক পদৰ একোটাকৈ উদাহৰণ দিয়ে এতিয়া আমাক যিকোনো উদাহৰণ দিলেই হ'ল অ'কে তোমালোকে যিকোনো উদাহৰণ দিব পাৰা এতিয়া মাত্ৰাটো আমাক কিমান হ'ব লাগিব থাৰ্টি ফাইভ আৰু ডি পথ এতিয়া ডি পথ এইটো চোৱা থাৰ্টি ফাইভ মাত্ৰাযুক্ত লিখিবা এন্সাৰ দি পেলাই থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বীপদ দ্বীপদ হ'ল কি হ'ব চোৱা থাৰ্টি ফাইভ মাত্ৰা মানে কি মাত্ৰা কোনটো এতিয়া এক্স টু দ্বীপৰ ধৰক ফিফটিন দিয়া আছে ফাইভ এক্স টু দ্বীপৰ ফিফটিন প্লাছ ই থ্ৰী এক্স স্কুৱাৰ প্লাছ ওৱান এইটো আমাক দিয়া আছে অ'কে এতিয়া মাত্ৰা কোনটো হ'ব এতিয়া এইটোৰ ভিতৰত হাইষ্টৰ কিমান আছে ফিফটিন আছে নহয় তেনেহ'লে ফিফটিনটো আমাৰ মাত্ৰা হ'ব অ'কে চ' সেইটোৱে এতিয়া ডি পথ হ'ব লাগে ডিপথ মানে কি দুটা পথ থাকিব লাগিব ইয়াতে কেইটা আছে এটা দুটা তিনিটা পথ আছে নহয় চ' ইয়াত আমাৰ তিনিটা পথ হ'লে এতিয়া ত্ৰি পথ হৈ গ'ল অ'কে চ' দুটা পথ থাকিব লাগিব এতিয়া ধৰা যিকোনো এটা কি দিয়া এটা ডি পথ হ'ল তোমালোকে দিবা টু এক্স টু দিব কিমান হ'ব লাগে মাত্ৰা থাৰ্টি ফাইভ টু এক্স টু দিব থাৰ্টি ফাইভ দিলা প্লাছ যিকোনো এটা দিব পাৰা থ্ৰী এক্স স্কুৱেৰ দিব পাৰা হৈ গ'ল আমাৰ এতিয়া এই দুটাৰ ভিতৰত আমাৰ মাত্ৰা কিমান থাৰ্টি ফাইভ কিন্তু পদ কেইটা আছে এটা দুটা আছে অ'কে চ' দুই পদ আমাৰ হৈ গৈছে অ'কে চ' এইটো এনেকুৱা কৰি লিখিলোঁ তেনেহ'লে আমাৰ কি কৈছে হাণ্ড্ৰেড মাত্ৰাযুক্ত এক পদ আমাৰ লিখিব লাগে এতিয়া লিখে আৰু আৰু হাণ্ড্ৰেড মাত্ৰাযুক্ত এটা এক পদ অ'কে এক পদ এক পদ হ'ল আমাৰ কি হ'ব এটা পদ থাকিবলৈ আমাক কওঁ এটা দুটা আছে নহয় যিকোনো এটা দিয়া ধৰা থ্ৰী এক্স টু দি পদ ইমান দিবা

থ্ৰী এইটোৰ মাত্ৰা থি অ'কে ইয়াতে চোৱা ৱাই আছে এটাই আছে অ'কে ইয়াতেতো ৱাই নাই তাৰমানে ৱাইৰ পাৱাৰ কিমান আছে টু আছে চ' এইটোৰ মাত্ৰা হ'ল আমাৰ টু অ'কে একেদৰে এইটো চোৱা ইয়াতে ৰুট ছেভেন আছে ইয়াতে টি একো নাই ইয়াতে আমাৰ টি আছে চ' এইটো আমাৰ চাব লাগিব টিৰ পাৱাৰ কিমান ইয়াতে আমাৰ ওৱান অ'কে তাৰমানে আমাৰ মাত্ৰাটো ওৱান অ'কে তাৰপিছত ইয়াতে চোৱা ইয়াতে যে চোৱা লোক আমাৰ একোৱেই নাই এক্স ৱাই জেড টি কিউ আৰ একোৱেই নাই তাৰমানে আমাৰ কি হ'ব ইয়াতে ডট দি পেলাই টি টু টি পাৱাৰ জিৰ' আছে টি বা এক্স হয় যিকোনো ধৰণৰ টি টুটি পাৱাৰ জিৰ' যিকোনো সংখ্যাৰ ওপৰত পাৱাৰ যদি জিৰ' থাকে সেইটোৰ মান কিমান ওৱান হয় আমাৰ অকে তাৰমানে থ্ৰী ইন টু ওৱান কৰিলে আমাৰ এইটো থ্ৰিয়ে থাকিব চ'ত থোৱা এতিয়া চোৱা টিৰ পাৱাৰ কিমান জিৰ' আছে তাৰমানে এইটোৰ মাত্ৰা কিমান জিৰ' হৈ গ'ল সেইখিনিয়ে আমাৰ এনচাৰ দেখা পাইছে একেবাৰে ইজি কুৱেশ্যন দিছে ইয়াৰ পিছত এইটো অনুলাই শেষৰ কুৱেশ্যনটো চাইছোঁ অ'কে এটা চোৱা আমাক কি দিছে কুৱেশ্যন নম্বৰ ফাইভ তলৰ ৰৈখিক দ্বি গাত আৰু ত্ৰিগাত বহুপদ্বৰ শ্ৰেণী বিভাজন কৰা ইয়াৰ পৰা আমাক কি উলিয়াব লাগিব ৰৈখিক দ্বি গাত আৰু ত্ৰিগাত এতিয়া এইবিলাক কি হয় চোৱা ইয়াতে আমাৰ পাৱাৰবিলাক চালো নহয় মাত্ৰা যিটো কয় সেইটোৰ নিচিনাই প্ৰায় অ'কে ইয়াতে আমাৰ ঘাট কোনটো হয় চ' আমাৰ কি আছে ইয়াতে থ্ৰী আছে নহয় পাৱাৰ এক্স কিউব এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স এক্স কিউব প্লাছ টু এইটো আমাক দিয়া আছে ধৰা এতিয়া চোৱা হায়েষ্ট পাৱাৰ আমাৰ কিমান দিয়া আছে থ্ৰী দিয়া আছে চ' এইটো আমি কি ক'ম ত্ৰিগাঁত বুলি ক'ম অ'কে এটা যদি পাওয়ার এতে আমার কি থাকে ওয়ান থাকেল হয় এটা হায় পাওয়ার কোনটা আছে টু আছে সো এইটুক আমি কি কম দি গুলি কম ওকে আর যদি আমার পাওয়ার দুটাতে ওয়ান আছে ধরা আমার থ্রি এক্স থ্রি এক্স প্লাস টু দিয়ে আছে ওকে এতে আমার এক্সর পাওয়ার কি ওয়ান আছে সো আমি কি কম এটু রৈখিক বলে কম ওকে পাওয়ার ওয়ান থাকলে রৈখিক পাওয়ার টু থাকলে আমার দিগাত আর পাওয়ার থ্রি থাকলে আমার কি হয় ত্রিঘাত ওকে সো এইটু তেন আমার শ্রেণী বিভাজন করবছে আনসার দিয়ে পেলায় কি লিখিবা আমি প্ৰথমতে ৰৈশীক লিখিম ৰৈশীক বহুপথ ৰৈখীক বহুপথ একো ইকুৱেল দি পেলাই তাৰপিছত কি দিম আমাৰ দীঘাত আছে দীঘাতটো দিয়া দীঘাত বহু পথ ইকুৱেল তাৰপিছত ত্ৰিগত দি পথ বহু পথ দি পেলাই এইটো ইকুৱেল এতিয়া চোৱা প্ৰথমটো চোৱা এতিয়া আমাৰ কি আছে এক্স আছে এক্স স্কুৱাৰ আছে অ'কে কোনটো হায়েষ্ট আছে এক্স স্কুৱাৰ হায়েষ্ট তাৰমানে পাৱাৰ কিমান আছে টু তেনেহ'লে এইটো আমাৰ কি হ'ব দীঘাত কোনটোৰ ভিতৰত পৰিব দীঘলটো আমাৰ ওয়ান নম্বর আল তারপর চার এক্স মাইনাস এক্স কিউব হায়েস্ট পাওয়ার কোনটোর আছে এইটোর আছে এক্স কিউব তার মানে তিন আছে সো তিন থাকলে ঘাত তার মানে টু নম্বর টু ত্রিঘাতর ভিতর আকে তারত চাই প্লাস ওয়াই স্কোয়ার প্লাস ফোর এই চায় কি আছে ওয়াই স্কোয়ার মানে টু আছে সো সে আমার কি হব দিঘাতর ভিতর হব তিনম্বর টু দিঘাতর ভিতর ওকে তারপর চান প্লাস এক্স এটা আমার কি আছে এক্সর পাওয়ার কি আছে একো নাই মানে কি ওয়ান আছে চ' ওৱান থাকিলে আমাৰ কি হ'ব সেইটোৱেই আমাৰ ঘাট হ'ব তাৰমানে এইটো হ'ব আমাৰ ৰৈসিক অ'কে ৰৈসিক এটা পাৱাৰ আছে ওৱান পাৱাৰ আছে চ' ৰৈখিক এইটো ফাইভ ফ'ৰ নম্বৰ টু এইটোত আহিব তাৰপিছত চোৱা থ্ৰী টি টিৰ পাৱাৰ একো নাই মানে কি ওৱান আছে চ' সেইটোও আমাৰ ওৱান নহ'লে এইটোও আমাৰ ৰৈশিক হ'ব এইটো ফাইভ নম্বৰ টু ৰৈ শিকৰ ভিতৰত আহিব তাৰপিছত চোৱা আৰ স্কোৱাৰ আৰ স্কোৱাৰ মানে কি আৰ স্কোৱাৰ মানে এইটোৰ পাৱাৰ কিমান টু আছে চ' সেইটো আমাৰ কি হ'ল দীঘাত হ'ব সো দ্বিঘাত এই হবো আমার সিক্স নম্বর টু দ্বিঘাতের ভিতর আগে আর সেভেন নম্বর টু এক্স কিউব কিউব আছে কিউব থাকলে থ্রি তার মানে ত্রিঘাত ওকে এটু আমার ত্রিঘাতর ভিতর আবার সেভেন নম্বর টু ত্রিঘাত ওকে এইটু হল আমার দুটা ফোর আর ফাইভ দিঘাত হল ওয়ান থ্রি আর হল আমার ত্রিঘাত হল টু আর সেভেন ক্লিয়ার সো যা শ্রেণী বক্ত করবো নিশ্চিনা শ্রেণী বিভাজন করা এইখানে করলে ওকে কিবা ডাউট থাকিলে কমেণ্ট চেকশ্যনত জনাই দিবা আৰু যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ে যাতে নেক্সট ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ চাব পাৰে অ'কে থেংক ইউ